মই মোৰ এই ঘৰখনতহে স্থান দিম। মোৰ হৃদয়ত তাইক কেতিয়াও ৰাখিব নোৱাৰো আৰু নাৰাখো। কথাতে কয় নহয়, যাৰ য'ত যেতিয়া মিলাই থয় তাৰ তেতিয়াই হ'ব। পিছে আমাৰ হে ক'ত মিলে জানো ভাগ্য। এই বিয়া হৈ তই বৰ সুখী হোৱাৰ সপোন নেদেখিবি, কাৰণ তোক লৈ দৰাঘৰৰ মানুহেই সুখী নহয়। আচলতে সি তাৰ আগত বহুত লাজ পাইছে আৰু মোৰ মতে সি মনে মনে কিবা ৰিভেঞ্জৰ প্লেন কৰি আছে। সঁচাই এইটো তোমাৰ ডাউট নে সি তোমাক কিবা কৈছে? মই সঁচাই চাগে মাৰ মৰমৰ যোগ্য নহয়। মাৰ এবাৰো দেখা দেখি নাই। শুনিছিলোঁ ছোৱালী বিয়া হৈ ল'ৰাৰ ঘৰলৈ গ'লে ঘৰৰ প্ৰতিজনে তাইক আদৰে। ঘৰখন বোলে উদুলি মুদুলি হৈ থাকে, কিন্তু ইয়াত চোন একোৱেই নাই। মাৰ কথা বাদ দিলোঁ, কিন্তু অভিৰথৰ বৌকোতো এবাৰ দেখা নাই। আচলতে কথাটো কি? যদি সঁচাই তেওঁলোকে মোক বোৱাৰী হিচাপে বিচৰাই নাছিল তেন্তে তেওঁ মোক বিয়া পাতিলে কিয়? নাই, অভিৰথে মোৰ লগত বেয়া কৰিলে। এনেকুৱা হ'লেচোন মোৰ সংসাৰখন বায়ে কোৱাৰ দৰে হ'ব। অহংকাৰ কিন্তু বেয়া উত্তৰা। মই কি অহংকাৰ কৰিলোঁ? ঘৰলৈ কইনা আহিল বুলি মই কি তাইৰ ভৰিত পৰি থাকিব লাগিছিল নেকি? মই তোমাক ভৰিত পৰি থাকিবলৈ কোৱা নাই। নতুন কইনাজনী আহি ঘৰখনত সোমাইছেহি, আদৰাটো দূৰৰ কথা, আশীৰ্বাদ দিবলৈ তুমি মানুহজনী ঘৰখনত নাই। মোৰ কাম আছিল আৰু সেইকাৰণে মই ঘৰৰ পৰা ওলাই গৈছিলোঁ। আৰু ল'ৰাই বিয়া পাতিছে বুলি মই কি ঘৰতে হাত সাৱটি বহি থাকিব লাগিছিল নেকি? তুমি মোৰ লগত যুক্তি তৰ্ক কৰি লাভ নাই। তোমাৰ সকলো প্ৰশ্নৰ উত্তৰেই মোৰ হাতত আছে। সেই কথাটোকে আৰু তুমি মোক কিমান নকোৱা, যদি পাৰা মোক উত্তৰ দিয়াৰ সলনি সিহঁত দুটাক আশীৰ্বাদ দিয়া, আৰু যদি সেইটোও নোৱাৰা কমচে কম মাত এষাৰটো দিয়া। দেউতা, তুমি কাক ৰিকুৱেষ্ট কৰি আছা আৰু কিয় কৰি আছা? মাৰ ইচ্ছা নাই নালাগে, এনেও জোৰ কৰি ৰিকুৱেষ্ট কৰি পোৱা বস্তু মোৰ চকুত কোনো মূল্য নাই। মই ঠিকেই কৈছো, কিন্তু কোনো কিন্তু নাই দেউতা। মই নিজকে এজন ডাঙৰ ডক্টৰ বুলি ভাবিছিলোঁ, মোৰ এই ঘৰখন এখন সম্ভ্ৰান্ত ঘৰ বুলি ভাবিছিলোঁ, কিন্তু এইবোৰ যে মোৰ ভ্ৰম আছিল সেয়া আজি প্ৰমাণ হৈ গ'ল। তই কি ক'ব বিচাৰিছ? মই একো ক'ব বিচৰা নাই। মই কেৱল ঘৰখন ডাঙৰ হ'লেই নহয়
মানুহৰ মনবোৰো ডাঙৰ হ'ব লাগিব। আচলতে আজি মই সকলোৰে আগত বহুত লাজ পাইছোঁ। সকলোৱে মোক প্ৰশ্ন কৰিছে, মাকো, ঘৰৰ বাকী মানুহবোৰ ক'ত? তেতিয়া মই কি ক'ম? তেতিয়া মোৰ ওচৰত কোনো উত্তৰ নাছিল। বাৰু, সেইবোৰ কথা বাদ দিয়া। দেউতা, মই বেলতলা এপাৰ্টমেণ্টৰ কেয়াৰটেকাৰটোক ফোন কৰিছোঁ, ঘৰটো ঠিক ঠাক কৰিবৰ কাৰণে কৈছোঁ। মই মানে আমি আজি ইয়াৰ পৰা গুচি যাম। এইবোৰ কি কৈছ তই? আৰু কি ক'ম মা, কি কৰিম মই? যিখন ঘৰত মোৰ বিয়া, মোৰ পত্নীক লৈ ইমান আপত্তি, ইমান অসন্তুষ্টি, সেইখন ঘৰত মই থাকি কৰিম কি? তুমি শুনিবলৈ বেয়া পাব পাৰা, কিন্তু এতিয়া মই কেৱল মোৰ কথা চিন্তা কৰিলেই নহ'ব, মই মোৰ পত্নীৰ কথাও চিন্তা কৰিব লাগিব। মোক জোৰ জবৰদস্তি কৰি তাই মোলৈ বিয়া হৈ অহা নাই। তাইক মই ভাল পাওঁ আৰু সেইবাবে মই তাইক বিয়া কৰি এইখন ঘৰলৈ লৈ আহিছোঁ। তাইক মই কষ্ট দিব নোৱাৰোঁ আৰু যদি তেনেকুৱা কৰোঁ তাইৰ দেউতাকে মোক কেতিয়াও ক্ষমা নকৰিব। আৰু মা, তুমিও তাইৰ কাৰণে কষ্ট পাই অশান্তিত থাকিব নালাগে। অভিক, অভিক, ভগৱানৰ কৃপাত আজি সৰুণক বৰ ভাল মানুহে ঘৰলৈ উলিয়াই দিলোঁ। তুমি য'তেই আছা তাৰ পৰাই তাইক আশীৰ্বাদ কৰিবা, যাতে তাইৰ সংসাৰখন সুখৰ হয়। আজি তুমি থকা হ'লে যে কিমান ভাল লাগিল হয়। আমি একো ফূৰ্তি নকৰিলেও অন্তত দুয়োটাই কান্দিব পাৰিলোহেঁতেন। তৰালি, আজি মোৰ বুকুখন বৰকৈ বিষাইছে। এই ঘৰখন যেন মোৰ নহয়, মোৰ তেনেকুৱা লাগিছে। মোৰ বুকু, মোৰ ঘৰ, সকলোবোৰ আজি উদং হৈ গ'ল। দেউতা, এইবোৰ কি? তোমাক মই কান্দিবলৈ মানা কৰিছিলো নে নাই? আৰু তুমি কি কৰি আছা? মই নাই, মই কন্দা নাইতো। এমা চা, মই ক'ত কান্দিছো? তুমি মোক ফাঁকি দি হাৰি যাব নোৱাৰা। আগতেওতো পৰা নাছিলা, কোৱা, পাৰিছিলা জানো? সেইটো বাৰু হয়, কিন্তু তই হঠাৎ গুচি আহিলি কিয়? তুমি মোক ফাঁকি দি হাৰি যাব নোৱাৰা। আগতেওতো পৰা নাছিলা, কোৱা, পাৰিছিলা জানো? সেইটো বাৰু হয়, কিন্তু তই হঠাৎ গুচি আহিলি কিয়? কিয় নাহিম? তুমি মোক মনত পেলাই এনেদৰে কান্দি থাকিবা আৰু মই তাত ন কইনা হৈ ফূৰ্তি কৰি থাকিম? মই নোৱাৰো দেউতা, তুমি কন্দা দেখি মই গুচি আহিলোঁ। সৰণু, এইবোৰ তই কি কৈছ? সেইখন ঘৰত আজি প্ৰথম দিন, তই কিয় গুচি আহিলি? এই উমা, যা যা তই, মই একদম নাকান্দ, তই যা যা। সঁচাটো? তোৰ শপত খাই কৈছো মা, মই একদম নাকান্দো, তই যা। দেউতা, কি কৰি আছা তুমি? আৰু তুমি কাৰ লগত কথা পাতি আছা? মই নিজৰ লগতে কথা পাতি আছো। সৰুণো অহাৰ দৰে লাগিছিল, তাইৰ লগতে কথা পাতি আছিলো। তুমিও যে নহয়, তাই গ'ল। গিৰিয়েকৰ ঘৰত এতিয়া তোমাৰ কথা ভাবি থকা নাই নহয়। আৰু তুমি চোৱাচোন কি যে হ'ব নহয়।
তই নুবুজিবি ডাঙৰ মোৰ দৰে তাইও এতিয়া মোৰ কথাই ভাবি আছে। মই কন্দা নাই মা, তয়ো নাকান্দিবি। সুখী হ তুই, এয়া তহঁতে দুই মিলাই কৰা সপোন, তহঁতৰ সপোনবোৰ পূৰণ হওক। আমাৰ সপোনবোৰ তেতিয়াহে সঁচা হ'ব যেতিয়া তোমাৰ মৰমৰ সঁহাৰি পাম। আমি ভুল কৰিলে তুমি শুধৰাব লাগিব। তুমি আৰু দেউতাইতো এখন ঘৰৰ মুৰব্বী। তই যে এই কথাষাৰ পাহৰা নাই শুনি বৰ ভাল লাগিল। বাকী থাকিল ভুল শুধৰোৱাৰ কথা। সেইবোৰ কৰিবলৈ গৈ মই কাৰোবাৰ কথা শুনিবলগীয়া নহয়তো। কোনোবাই মোক বেয়া নাপায়তো। মা, কোনোবাই বুলি আপুনি নিশ্চয় মোৰ কথাই কৈছে। এইখন আপোনাৰ ঘৰ, মাকে নিজৰ ছোৱালী কিবা এটা শিকালে মই তাতে কিয় মাত মাতিম, আৰু মইনো কিয় বেয়া পাম। মই সকলোকেই ভাল পাওঁ আৰু ভাল পাবলৈ এইখন ঘৰলৈ আহিছোঁ। গতিকে আপুনি তেনেকুৱা একোৱেই নাভাবিব। আপুনি যি ক'ব, যি শিকাব, মই তাকেই শুনিম আৰু তাকেই শিকিম। তোমাৰ কথাখিনি শুনি মোৰ বৰ ভাল লাগিল। বাকী তোমাৰ কথাখিনি কিমান সঁচা সেয়া অনাগত সময়তহে গম পোৱা যাব। এনিৱে, ৱেলকাম টু মাই হোম। সঁচা কথা ক'বলৈ গ'লে মোৰ একেবাৰে ইচ্ছা নাছিল, তথাপিও এতিয়া আহিলা যেতিয়া ভালদৰে থাকিবা, মোৰ কথাখিনি মানি লৈ। অভি, এইফালে আছোঁ। গৈছোঁ দেউতা। মা, মই দেউতাৰ ওচৰৰ পৰা আহোঁ, তুমি ৰোৱা, বোৱাৰীৰ লগত অলপ কথা পাতা। অনুভূতি ৰাজখোৱা, তোমাক মই বোৱাৰী বুলি নামাতো, নামেৰেহে মাতিম, আৰু তুমি মোক মা বুলি মতাৰ প্ৰয়োজন নাই। কিন্তু মইতো আপোনাক নাম কাঢ়ি মাতিব নোৱাৰোঁ। আপুনি মোক কিয় বোৱাৰী বুলি মানি ল'ব পৰা নাই সেয়া মই বুজিছোঁ, সেই তেতিয়াৰ ঘটনাটোৰ বাবেই। আচলতে মই বাছ এতিয়া আৰু তুমি মোক কোনো ধৰণৰ এক্সপ্লেনেশ্যন দিব নালাগে। এষাৰ কথা আছে নহয়, আপোনাৰ ব্যৱহাৰেই আপোনাৰ পৰিচয়। তোমাৰ আচল পৰিচয়টো মই সেইদিনাখনেই পাইছিলোঁ। এতিয়া এইবোৰ কেৱল ভালৰি লগা এখন মুখাহে, নহয় জানো? কিবা কৈ যে মাৰ মনটো সলনি কৰিলি, এতিয়াহে মোৰ শান্তি লাগিছে, বুজিছ? তোৰ ব্লেকমেইলিংটোৱে কিন্তু ভাল কামত দিলে। মই ব্লেকমেইল কৰা নাছিলোঁ দেউতা, মই সঁচাই ঘৰ এৰি যোৱাৰ কথা ভাবিছিলোঁ। সেই সময়ত মোৰ হাতত আন উপায়ো নাছিল। উপায় নাছিল বুলিয়েই কি তই আমাৰ পৰা আঁতৰি বেলেগকৈ থাকিবি? এই কথাটো তই আজিয়েই যি ক'লি, ভৱিষ্যতে আৰু কেতিয়াও নক'বি। আই ৱাৰ্ণ ইউ। তুমি ৱাৰ্ণ কৰিব নালাগে, মাথো এটাই প্ৰাৰ্থনা কৰা, ভৱিষ্যতে যাতে এনেকুৱা ছিটুৱেশ্যন আৰু নাহে। দেউতা, বৌৰ লগতো তাইক চিনাকি কৰি দিব লাগিছিল নেকি? নেকি নহয়, চিনাকি কৰাবই লাগিব। আগতে তাই মাৰ ওচৰৰ পৰা আজৰি হৈ আহক, মাৰে বা কোটাই কি পাঠ পঢ়াইছে। তাকেই, ময়ো তাকে ভাবিছোঁ। মা সহজে তল পৰি দিয়া ভকতনী নহয়, আৰু অনুভূতিও যে সকলো কথা সহ্য কৰি থাকিব সেয়া মোৰ মনে নকয়। তাতে গাত পুলিচৰ তেজ আছে, এফালে কাকি পোচাক আনফালে কোলাক, এইবাৰ হে এইবাৰ। কথাটো তুমি লাইটলি লৈছা, মোৰ কিন্তু ভয় লাগিছে। এই ভয় মোৰো নলগা নহয়ও, ৰহ ভয়টো অলপ দূৰ কৰি আহোঁ। আজি ল'ৰাৰ বিয়া বুলি লাইট লাইট দুটা মাৰিমেই বাপ। কি মৰাৰ কথা ক'লা? ভাষাত লিভাৰ টনিক, আৰু মোৰ ভাষাত ক'বলৈ গ'লে তোৰ ভয় নিবাৰণৰ ঔষধ। আহি আছো ৰহ। দেউতাও যে নহয়।
তুমি নাভাবিবা মই তোমাক কিবা শর্ত দিছো বুলি। এইবোৰ মই সজা নিয়ম। সাবা এই নিয়মবোৰ যাতে তুমি অকণো উলংঘা নকৰা। সকলো ক্ষেত্ৰতে কিছুমান নিয়ম থাকে আৰু যেতিয়া কোনোবাই সেই নিয়মবোৰ উলংঘা কৰে নিয়ম বনোৱাসকলৰ খং উঠাটো স্বাভাৱিক। কিন্তু মা এই নিয়মবোৰ গ্ৰহণযোগ্য হ'ব লাগে। তাৰমানে মোৰ নিয়মবোৰ তোমাৰ বাবে গ্ৰহণযোগ্য নহয় আৰু তুমি বাৰে বাৰে কি মোক মা মা বুলি মাতি আছা? মা বুলি মাতিবলৈ মই মানা কৰিছো নে নাই? আপুনি ক'লেও মই আপোনাক মা বুলি মাতিমেই। নিজৰ জন্মদাত্ৰী মাতৃক মা বুলি মতা দূৰৰে কথা, মই দেখাই নাপালো। সেই তেতিয়াৰ পৰাই মানো প্ৰকৃততে কি হয়, মানো কেনেকুৱা জানিবলৈ বৰ ইচ্ছা আছে। আৰু আজি মোৰ সেই হেঁপাহ পূৰণ হ'ল। গতিকে আপুনি মোক এই মা বুলি মাতিব পৰা সুখকণৰ পৰা বঞ্চিত নকৰিব। মই নাজানো আন বোৱাৰীসকলে শাহুক মা বুলি ভাবে নে নাভাবে, কিন্তু মোৰ বাবে আপুনিয়ে মোৰ মা, আপুনিয়ে মোৰ শাহু। কিন্তু মই তোমাৰ একোৱেই হ'ব নোৱাৰিম। তুমি যদি ভাবিছা মই কোৱা কথাবোৰ তুমি অভিজ্ঞ বা কোৱা, মই বাধা নিদিওঁ। কিন্তু মোৰ অনুমান ঠিকে আছে। তুমি মিঠা মিঠা কথা কোৱাত ডক্টৰেট ডিগ্ৰী লৈ থৈছা। এইবোৰ মিঠা কথাৰ জোৰতেই মোৰ ল'ৰাটোক তুমি ভুলালা। যি ল'ৰাই জীৱনত কাৰো লগত প্ৰেম কৰি পোৱা নাছিলে তাক প্ৰেম কৰিবলৈ বাধ্য কৰালা। দুহাতৰ